মৰাণৰ বাপুজি উচ্চ মাধ্যমিক বিদ্যালয়ত অঘটন। বিদ্যালয়ত খেলি থাকোঁতে বিদ্যুৎপৃষ্ট কণমানি। আইচিউত মৃত্যুৰে যুঁজিছে দ্বিতীয় শ্ৰেণীৰ ছাত্ৰই। কম্পিউটাৰ কোঠাৰ বাহিৰত তাঁৰত লাগিল ছাত্ৰজন। শোকাবহ দুৰ্ঘটনা। বছৰেকীয়া পৰীক্ষাৰ ফলাফল ঘোষণাৰ দিনটোতেই বিদ্যুতৰ তাঁৰত লাগিল কণমানি। আগদিনাখন 21 তাৰিখে ৰিজাল্ট দিয়া হ'ল, তেতিয়া ল'ৰাই মানে ৰিজাল্ট চাবলৈ অহা নাই। পিছদিনাখন ল'ৰাই ৰিজাল্ট চাবলৈ আহিছে আৰু শিক্ষকসকলো আহিছে, আহি পোৱা অকণমান পলম হৈছিলে। কম্পিউটাৰৰ কোঠাৰ বাহিৰত ওলমি আছিল আৰ্থিনৰ তাঁৰ আৰু তাঁৰডালত হাতেৰে স্পৰ্শ কৰোঁতেই অঘটন। কিন্তু ল'ৰাই যে সেইফালে যে খেলি জোতা মোজা খেলি যে সেইডাল টানি আছে আমিতো নাজানো, হঠাৎ লাগি গ'ল মানে ল'ৰাটো। দুৰ্ঘটনাৰ সময়তে ঘটিল দ্বিতীয়টো মাৰাত্মক ঘটনা। তাঁৰডাল স্পৰ্শ কৰোঁতে কোনোৱে পানী ঢালি দিলে ছাত্ৰজনৰ দেহত। লাগি গ'লত তাৰপৰা ল'ৰাই দেখিলে পানী ঢালি দিলে, পানী ঢালি দিলে ল'ৰাৰ অচেতন হৈ পৰি গ'ল। অচেতন হৈ পৰাৰ পাছত মোলৈ চকীদাৰ ফোন কৰিছে, মই বোলো পটাপট যাৰ ধৰগে বুলি কৈ দাঙি ধৰিছে। লগে লগে সংজ্ঞা হেৰুৱালে ছাত্ৰজনে, ততাতৈয়াকৈ লৈ যোৱা হ'ল চিকিৎসালয়লৈ। তাৰপৰা আমি হৈ চৈ কৰি মানুহখিনি গোটেইখিনি টিচাৰবিলাক আহিলোঁ, আহি সেই ৱাৰডাল কাটি দিলে। কাটি কিনি আমি লগে লগে মেডিকেল গুচি গৈছোঁ আৰু ল'ৰাটোক চাইছোঁ। চাই কিনি ল'ৰাটোৰ কণ্ডিশ্যনটো চাই কিনি ভাবিছোঁ সঁচাকৈ বৰ ডাঙৰ এক্সিডেণ্ট এটা হ'ল। বিদ্যালয় কৰ্তৃপক্ষৰ গাফিলতিৰ বাবেই ভয়াৱহ ঘটনাটো ঘটি গ'ল বুলি দাবী স্থানীয় ৰাইজৰ। বিদ্যালয় কৰ্তৃপক্ষৰ গাফিলতিৰ কাৰণে এই আজি ঘটনাটো হ'বলৈ পাইছেই। আহ্বান কৰোঁ যে অতি সোনকালে এই কামটো মেৰামতি কৰি আগবঢ়াই লৈ যাওঁ বুলি আমি আশা কৰোঁ। এতিয়া আইচিউত জীৱন মৰণেৰে যুঁজি থকা কণমানিক বিদ্যালয় কৰ্তৃপক্ষই সহায় কৰাৰো দাবী স্থানীয় ৰাইজৰ। বিদ্যালয়ৰ কৰ্তৃপক্ষ তেখেতলোকে তেখেতৰ কাৰণে সহায় আগবঢ়াওঁ বুলি আমি আশা কৰোঁ। অৱস্থাটো একেবাৰে বেয়া আছে আৰু, এতিয়া কম আৰু মেডিকেলত এতিয়া ভৰ্তি হৈছে। কেমেৰা পাৰ্চন মন্তুৰ সৈতে মৰাণৰ পৰা তপব্ৰত গগৈ, DY365।